প্ৰথমে মই সংগীতাই বনালো সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালো। আজি আপোনালোকৰ কাৰণে পকা কঁঠালৰ পৰা বনোৱা পিঠাৰ ৰেচিপি এটা লৈ আহিছো। আমাৰ পাকঘৰত থকা কেইটামান সাধাৰণ সামগ্ৰীয়ে এই পিঠাবিধ প্ৰস্তুত কৰিব পৰা যায় আৰু খাবলৈ খুবেই ধুনীয়া হয়। আশা কৰো ভিডিঅ'টো চাই ভাল পাব। তেনেহলে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়ো। এয়া মই অলপ পকা কঁঠাল লৈছো। পিঠা যিমান বনাব বিচাৰে সেইটো হিচাপত কঁঠালৰ পৰিমাণ লৈ ল'ব। কঁঠালৰ গুটি আঁতৰাই আপোনালোকে ভালদৰে মিক্সিতে পিচি ল'ব পাৰে, নাইবা ঘন চালনী এখনত চালি পেলাইও ইয়াৰ ৰসখিনি উলিয়াই ল'ব পাৰে। ইয়াত মই প্ৰায় ডাঙৰ বাটিয়ে এবাটিমান কঁঠালৰ ৰস লৈ লৈছোঁ। কঁঠালৰ মিঠা অনুযায়ী আপোনালোকে চেনিৰ পৰিমাণটো দি ল'ব। মই ইয়াত চাহ খোৱা কাপৰ জোখেৰে আধা কাপতকৈ অকণমান কমকৈহে চেনি দিছোঁ, যিহেতু কঁঠালটো বহুত বেছি মিঠা হয়। এতিয়া চেনিখিনিও ভালদৰে মিক্স কৰি ল'ম, বা এই কামটো আপোনালোকে কঁঠালখিনি যেতিয়া মিক্সিত পিচিব তেতিয়া চেনিখিনিও লগতে দি দিব পাৰে, নাইবা পিছত এনেদৰে চেনি দি ভালদৰে ফেটি ল'ব 2 মিনিটমানৰ কাৰণে। খুব সোনকালে গলিয়ে যাব। এতিয়া ইয়াত পিঠাগুড়িও মিক্স কৰিব পাৰে, নাইবা আটা বা ময়দাও ল'ব পাৰে। মই ইয়াত আটা লৈছোঁ, এবাটি আটা লৈছোঁ। মন কৰিছে গোটেইখিনি একেলগতে দি দিয়া নাই। এনেদৰে অলপ অলপকৈ আটা দি এতিয়া মিশ্ৰণটো অলপমান ডাঠকৈ বনাই ল'ম। বৰ বেছি পাতল কৰিব নালাগে। যদি আপোনালোকে পিঠাগুড়ি ব্যৱহাৰ কৰে তেনেহ'লে যিকোনো ভাত খোৱা চাউলৰ কেঁচা নাইবা শুকান পিঠাগুড়ি ল'ব পাৰে। এয়া মই আটাখিনি অলপ অলপকৈ দি এতিয়া হেতাখনে মিলাই আছোঁ। অকণমান ডাঠকৈ আমি মিশ্ৰণটো বনাই ল'ম। এয়া মই ইয়াত সম্পূৰ্ণ এবাটি আটাই ব্যৱহাৰ কৰিছোঁ। আপোনালোকে চাই ল'ব কঁঠালৰ পৰিমাণ যিমান লয় সেইটো হিচাপত পিঠাগুড়ি নাইবা আটা বা ময়দা যিয়ে নলয় মিলাই ল'ব, আৰু গোটেইখিনি এনেদৰে ভালকৈ ফেটি ল'ব। তেতিয়া পিঠাখিনি ধুনীয়া হ'ব, কোমল হ'ব। আৰু এয়া মন কৰিছে কিমানখিনি ডাঠকৈ ৰাখিছোঁ। এনেধৰণৰ হ'ব লাগে, যাতে হাতেৰে আমি পকৰি নিচিনাকৈ দি যাব পাৰোঁ। সেইটো হিচাপত আপোনালোকে মিশ্ৰণটো বনাই ল'ব। বৰ বেছি ঢিলা হ'লে ভাল নহ'ব। আনফালে কেৰাহীত অলপ সৰহকৈ ৰিফাইন তেল গৰম হ'বলৈ দিছোঁ। তেলখিনি ভালদৰে গৰম কৰি ল'ব। এয়া তেল গৰম হ'ল। এতিয়া মই হাতেৰে পকৰি যিদৰে আমি দিওঁ ঠিক তেনেদৰে অলপ অলপকৈ মিশ্ৰণ লৈ দি গৈছোঁ। গেছৰ ফ্লেমটো ল' টু মিডিয়ামত ৰাখিছোঁ, অৰ্থাৎ একেবাৰে কমায়ো থ'ব নালাগে আৰু একেবাৰে বঢ়ায়ো নথ'ব। বৰ বেছি বঢ়াই থ'লে পিঠাখিনি সোনকালে ৰঙচুৱা হৈ আহিব, কিন্তু ভিতৰখিনি নিসিজিব। এতিয়া এনেদৰে মাজে মাজে লৰাই থাকিব আৰু ৰঙচুৱা হোৱালৈকে পিঠাখিনি ভাজি ল'ব। এয়া দেখিছে পিঠাকেইটা ধুনীয়া কালাৰ এটা আহিছে, আৰু এতিয়া মই এইখিনি নমাই ৰাখিছোঁ। আৰু বাকী দুটা অলপ পিছত দিছিলোঁ কাৰণে আৰু অকণমান সময় লাগিব, সেইকেইটাও ভাজি ল'ম। একে পদ্ধতিৰে এতিয়া বাকী থকা পিঠাখিনিও ভাজি লৈছোঁ। এনেদৰে অলপ অলপকৈ মিশ্ৰণ দি যাব। গেছৰ ফ্লেমটো ল' টু মিডিয়ামত ৰাখিব, ঘনাই লৰাই থাকিব আৰু অলপ ৰঙচুৱা হোৱালৈকে ভাজি ল'ব। এয়া মোৰ গোটেইকেইটা পিঠা ভাজি লোৱা হৈ গ'ল। এতিয়া প্লেট এখনলৈ লৈ লৈছোঁ। এনেদৰে কঁঠালৰ পিঠা বনাই চাহৰ লগত খাই খুবেই ভাল লাগে। আগতে যদি এই পদ্ধতিৰে বনোৱা নাই এবাৰ নিশ্চয় বনাই খাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। এটা পিঠা ওচৰৰ পৰা দেখুৱাইছোঁ। যদিও ইয়াত বেকিং পাউডাৰ বা ছ'ডা একো ব্যৱহাৰ কৰা নাই, দেখিছে কিমান ধুনীয়াকৈ ফুলিছে আৰু কোমলো হয়। এটা ভাঙি দেখুৱাইছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।